কোনো নিৰ্বাচনকে সহজভাৱে নলয় বিজেপিয়ে। আগন্তুক লোকসভা নিৰ্বাচনক লৈও আগতীয়াকৈ ৰণত নামিছে বিজেপি। বিশেষকৈ বিটিআৰৰ দুইটা সমষ্টি ক্ৰমে কোকৰাঝাৰ আৰু দৰং ऊदालगुरीত অব্যাহত ৰাখিছে দলীয় শক্তি বৃদ্ধিৰ কাৰ্যসূচী। শনিবাৰে দুইটা সমষ্টিত দুখনকৈ জনসভা পাতি নিৰ্বাচনী ৰণহিংগা বজালে গেৰুৱা বাহিনীয়ে। তামুলপুৰত জয়ন্ত মল্ল বৰুৱা मंत्री जयंत मल्ल बरुवार नेतृत्व दरंग ऊदालगुरी लोकसभा समष्टिर नतुन एलेका अंगरथुआत विजेपिर विशाल जनसभात अंशग्रहण करे राज्यिक विजेपिर सभापति भवेश कलिताय। दुई विजेपि नेतार आक्रमणर लक्ष्य कांग्रेस महाजोट। सभा राइजर जितु उत्साह देखिसे यार पर आमि निश्चित जे प्रधानमंत्री मोदी डांगरिया तृतीयबार काने प्रधानमंत्री बनाबर काने এই অঞ্চলৰ ৰাইজে হিলদল বাকি ভণ্ডিব তাৰ চিন্তা কৰিব লাগে। ভূপেন্দ্ৰৰো প্ৰাসংগিকতা নাই। নুৰিন যদি গৈ নিজে দুবাৰকৈ নিৰ্বাচন কৰি হাৰিছে দুটাকৈ সমষ্টি এওৰো প্ৰাসংগিকতা নাই। আমাৰ অখিল গগৈ ডাঙৰীয়া কোনোমতে একবাৰ জিকিছে এবাৰ তেও হাৰিব বুলি জানি যত ছটপটাই ঘূৰি পৰিছে। গতিকে এই লোক এইবিলাক অনৰ কোনো প্ৰাসংগিকতা ৰাজনৈতিক एकेदिनाই बाक्सार आठियाबारीत देखा गल मंत्री जगेन मोहन और विधायक भुवन पेगू। समष्टितो बीजेपी मित्रजोटे दखल करिब बुली दाबी मंत्री जगेन मोहनर। आमार यात दुटा सीट आछे, एटा हयतो यूपीपीएल एटा बीजेपी हबो, कोनबो हबो एटा हाइकमान्डे जियाक निजक लागे। आमार दलर काक समर्थन करे समर्थित दल आरो बीजेपी पार्टी एई अथवा जिकोनो जाका निजक लागे आमार दल कार्यकर्तारा बुद्धि जडित करिब। उल्लेखযোग्য যে ইতিমধ্যে বিটিআৰৰ দুইটা সমষ্টিতে বিজেপি ইউপিপিএলৰ সমানে সমানে চমক দিছে হাগ্ৰামাৰ BPF। ইয়াৰ বিপৰীতে এই পৰ্যন্ত নিষ্প্ৰভ কংগ্ৰেছ। মুঠতে সমষ্টি দুটা BPF আৰু বিজেপি মিত্ৰজোঁটৰ মাজত যে তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব সেয়া প্ৰায় স্পষ্ট হৈ উঠিছে। ব্যুৰ ৰিপৰ্ট, প্ৰাগ নিউজ।